नमस्कार दिन शुरोनमर सहित स्टुडिओ प्रभा महंत गुवाहाटी महानगर भार्गव होटेल एस आई निजुक्ति केलेंकारी धनर लेनदेन केलेंकारी तथ्य प्रमाण विचार होटेल भार्गव और भार्गव ग्रेंड सी आई डर अभियान भार्गव ग्रेंड उन्त्रिशा और होटेल भार्गव दूटा कोठा सील कर सी आई डे एस आई निजुक्ति परीक्षा केलेंकारी कत कत पहर पाती घुस दी चाकरी लब खोजा निजुक्ति प्रार्थी कौन भार्गव होटेल प्रार्थी केलेंकारी तथ्य प्रमाण गोटाबहत सी आई डर अभियान बुधवार पिके दत्तर होटेल भार्गव ग्रेंड चल पुनर अभियान एक होटेल भार्गव ग्रेंड आषष्टि प्रार्थी उन्नीस सेप्टेम्बर भार्गव ग्रेंडर पंचलिशा कोठार पैंतट बुक कर सी आई डे कार्यवाही दंडाधीशक बुधवार एक कोठा समूह तन्न तन्नक तलाशी चल गोपन तथ्य उद्घाटन चेस्ा चल आन तलाशी पीछे फरेन्सिक परीक्षार इंटरे उन्त्रिशा कोठा जब्त कर होटेल भार्गव ग्रेंडत अभियान चल रिश्त लखरार होटेल भार्गवतो अभियान आरम्भ कर सी आई डर तदंतकारी दलटे इतिम्ये पिछदुवार निजुक्ति लभार चेस्ा कर आतकाधीन प्रार्थीक जेरा कोठा समूहते धनर लेनदेन चलार तथ्य लाभ करी दलटे बीस सेप्टेम्बर निजुक्ति परीक्षार आगदिना अर्थात उन्नीस सेप्टेम्बर महानगर थैंक यू लज और भार्गव होटेल समूह बाहर पाती परीक्षार्थी इफाले पिछदुवार चाकरी पा खोजा प्रति परीक्षार्थी के आटक कर चेस्ा चल तदंतकारी दले बुधवार नलबार और दुजन प्रार्थी ग्रेप्तार करते केलेंकारी जड़ित थार सन्देह डिब्रुगढ़ दुजन आटक कर अभियानकारी दले इफाले केलेंकारी सम्राट पिके दत्तर अर्डाली और गाड़ी चालको बुधवार ग्रेप्तार कर अभियानकारी दले इफाले एक केलेंकारी सुरुंगा नरखाक तदंत कर घोषणा कर मुख्यमंत्री सोनवाल दाबी अभियोग नोपक एने सरकार तदंतर निर्देश दिया एक नजिरविहीन घटना आमार तदंत चलि तदंत प्रक्रिया निरपेक्ष निष्ठार चलान आम निर्देश दी पुलिस इतना कपोस नह एक घटना तो तदंत तो आम राजहुवा अभियोग भित्तित तो हुआ ना घटना तो गम पार लगे लगे पंद्रह मिनिटर भरते परीक्षा तो बातिल हीरकज्योति मालाकार और ऋतु कौशिकर सहयोग ब्यूरो रिपोर्ट न्यूज 18 नॉर्थ ईस्ट इजर पिछन पड़े एस आई केलेंकारी तदंतर जालत ग्रेप्तार मोस्ट वांटेड पी के दत्तर अर्डाली और ड्राइवर नलबार पुनः ग्रेप्तार आन दु चाकरी प्रार्थी केलेंकारीत नाम सांगुर खासे और जड़ित थार सन्देह डिब्रुगढ़ दुजनक इतिम्य आटक कर समग्र एस आई केलेंकारी सन्दर्भ इतिम्य न न तथ्य पोहर आम चेस्ा अब्याहत रखी जाते न न तथ्य जिस हाथ आसे आम आपको जाना इतना देखने पा गई है पी के दत्त यह मुहूर्त कि सन्धानहीन दीवन डेका यह मुहूर्त सन्धानहीन देखने पा गई है जो पी के दत्तर जीगी गाड़ी चालक अर्थात पत्नर जीगी गाड़ी चालक सी चालक इतिम्य आटक कर सोधा पोछा कर तार अंत ग्रेप्तार कर तथ्य सोधा पोछार अंत ऊल्स सैया यह मुहूर्त तदंतर खातर हूँ जानवे दिया हुआ ना कि सभी आनुवारक अर्थात गाड़ी चालक इतिम्य ग्रेप्तार कर गाड़ी चालक नजाने निकी जो पी के दत्तर पत्नी कत आस निश्चित भावे जाने निश्चित भावे सैया क्लू आरक्षर हाथ पड़े आन आज दिन जी खबर सैया पी के दत्तर जीगी अर्डाली अर्डाली गीक आटक कर सोधा पोछा कर जी मिकिर नाम और सोधा पोछा कर इतिम्य आम कैसो सी बी आई आटक कर जेरा अब्याहत रखा है परवर्त समय जानवरा जा जी मिकिरे कि कले इतना कानेक्शन कथा आम जो चाँ विगत दिन कटा जिस परीक्षार्थी आटक कर सोधा पोछा कर जीखिन तथ्य बाहर कर बेसिभाग परीक्षार्थिये नलबारी आज दिन तो दो परीक्षार्थी आटक करको सोधा पोछा कर शेहतको आम गई कि टकर लेनदेन इतिम्य जानवरा अनुसरी हीरकज्योति बरवाय 6 लाख टका किस्ती किस्ती को दी
তিনিটা কিস্তিত দিছে তেওঁৰ পিতৃয়ে ইতিমধ্যে সেই ভাষ্য প্ৰদান কৰিছে আৰু বহু তথ্য ওলাই পৰিব কাৰণ ভাৰ্গৱ ব্ৰেণ্ডত ইতিমধ্যে এই সকল পৰীক্ষাৰ্থীয়ে তেওঁলোকে সুধা পোছা কৰাৰ অন্তত যিখিনি তথ্য দিছে সেই অনুপাতে ভাৰ্গৱ ব্ৰেণ্ডত 69 গৰাকী পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিছে থেংক ইউ লজৰ পৰা 40খনকৈ এডমিট কাৰ্ড উদ্ধাৰ হৈছে আৰু এই যিসকল পৰীক্ষাৰ্থী ভাৰ্গৱ ব্ৰেণ্ডত আছিল তেওঁলোক পি কে দত্তৰ খৰচতে আছিল তেওঁলোকক বাহনেৰে অনা নিয়া কৰা হৈছিল তেওঁলোকক ভালকৈ ৰখা হৈছিল গতি এই সকলোবোৰ কথা ইতিমধ্যে লাহে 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 তেওঁলোকে সুধা পোছাৰ অন্তত পোহৰলৈ আনিছে বা তেওঁলোকে কৈ গৈছে ডিব্ৰুগড়ৰ কথালৈ আহিলোঁ ডিব্ৰুগড়ত দুজন আজি আটক কৰা হৈছে পৰীক্ষাৰ্থী ডিব্ৰুগড়ত কিন্তু এই পৰীক্ষাৰ পাঁচ দিনৰ পূৰ্বে পৰা পাঁচ দিন ধৰি বাহৰ পাতি আছিল পি কে দত্তৰ অৰ্থাৎ নলবাৰীৰ পৰা যেনেকৈ এতিয়া পৰীক্ষাৰ্থী ওলাইছে যিসকলে আগদিনাই পৰীক্ষা দিছিল যিসকলে টকাৰ লেনদেন কৰিছিল ঠিক তেনেকৈ এতিয়া ডিব্ৰুগড়তো আৰু বহু পৰীক্ষাৰ্থী ওলাব নেকি নাম সাঙুৰ খাই পৰিছে বিমল বৰাৰো গতি সেই পাঁচটা দিনত পি কে দত্তই কাক কাক সাক্ষাৎ কৰিছিল কোন লোক পি কে দত্তৰ ওচৰলৈ আহিছিল পৰীক্ষাৰ্থীসকল আহিছিল নেকি যিসকল পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিছিল ভাৰ্গৱ ব্ৰেণ্ডত থাকি এনেধৰণৰ এতিয়া বহু প্ৰশ্ন আছে ৰাইজৰ মনত কিন্তু ৰাইজৰ মনত এইটোও প্ৰশ্ন আছে যে ইমানখিনি পোৱাৰ পিছতো পি কে দত্ত বা দীপন ডেকাৰ সন্ধান উলিওৱাত এই পৰ্যন্ত ব্যৰ্থ কিয় আৰক্ষী কিয় পুৰস্কাৰ ঘোষণা কৰিবলগীয়া হৈছে সেইটোও কিন্তু সবাতোকৈ ডাঙৰ প্ৰশ্ন নিতৌ সন্মুখত আহিছে দীপন ডেকাৰ অকথিত কাহিনী আজি আমি দীপন ডেকাৰ এনে কিছু কানেকশ্যনৰ কথা জনাম যি শুনিলে আপোনাৰ চকু কপালত উঠিব ক'ত আছে এছ আই কাণ্ডৰ খলনায়ক দীপন ডেকা দীপন ডেকাক বিচাৰি এতিয়া অভিযান চলি আছে কিন্তু তাৰ মাজতে দীপন ডেকা সন্দৰ্ভত ন ন তথ্য পোহৰলৈ আহিবলৈ ধৰিছে এইবাৰ আমি দীপন ডেকাৰ যোৰহাট কানেকশ্যনৰ কথা আপোনালোকক ক'ব বিচাৰিছোঁ যোৰহাটত প্ৰায়ে অহা যোৱা কৰে দীপন ডেকা এটা সময়ত আৰু সেই যোৰহাটৰে এঘৰ বিশেষ ব্যক্তিৰ বাসগৃহলৈ যায় কোন বাসগৃহত যায় কিয় যায় কেতিয়া কেতিয়া যায় সেইখিনি আমি আপোনালোকক সবিস্তাৰে জনাম যোৰহাটৰ সৈতে বিশেষ কানেকশ্যন আছে দীপন ডেকাৰ বিগত বহুদিন ধৰি যোৰহাটলৈ সঘন আহ যাহ আছিল দীপন ডেকাৰ আৰু যোৰহাটলৈ আহিলে এটা ভাড়াঘৰত বহু সময় পাৰ কৰিছিলে দীপন ডেকাই এগৰাকী যুৱতীৰ ভাড়াঘৰলৈ দীপন ডেকাই সঘন অহা যোৱা কৰিছিল যোৰহাটৰ আৰু উক্ত যুৱতীগৰাকী দীপন ডেকাৰ সম্পৰ্কীয় ভণ্টি বুলি জানিবলৈ দিছে আৰু উক্ত যুৱতীগৰাকীয়ে 2019 চনত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত চাকৰি লাভ কৰিছিলে এইগৰাকী দীপন ডেকাৰ সৈতে বিভিন্নজনৰ সু সম্পৰ্কৰ তথ্য এতিয়া পোহৰলৈ আহিবলৈ ধৰিছে অসম গণ পৰিষদৰ এগৰাকী নেতাৰ নাম সন্মুখলৈ আহি আছে আৰু এইবাৰ কৃষক শ্ৰমিক উন্নয়ন পৰিষদৰ সভাপতি প্ৰদীপ কলিতাই এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰিছে যে এইগৰাকী দীপন ডেকাৰ অসম গণ পৰিষদৰ সাধাৰণ সম্পাদক তথা প্ৰচাৰ সম্পাদক মনোজ শইকীয়াৰ সৈতে এটা সু সম্পৰ্ক আছে এইগৰাকী মনোজ শইকীয়া পশুপালন নিগমৰো অধ্যক্ষৰ দায়িত্বত আছে আৰু তেওঁৰ সৈতে মিতিৰালি কৰি বিভিন্ন ধৰণৰ গোপন কাম বিভিন্ন ধৰণৰ খেলি মেলি সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰিছে প্ৰদীপ কলিতাই দীপন ডেকাই যিহেতু এছ আই কেলেংকাৰীৰ লগতে পঞ্চায়তৰ কেলেংকাৰীৰ লগতে যিহেতু ভেটেনেৰি ডিপাৰ্টমেণ্টৰ পশুধন নিগমতো যি কেলেংকাৰী দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিছে যি কৃষকৰ যিবিলাক আঁচনি আছিলে সেই আঁচনিবিলাক তেওঁ নিজাববীয়াকৈ ব্যক্তিগত হিচাপে তেওঁ নলবাৰীত তেওঁ প্ৰজেক্ট কৰিছোঁ বুলি তেওঁ দেখুৱাই তেওঁ কোটি কোটি টকা আত্মসাত কৰিছে গতিকে এনে ক্ষেত্ৰত মনোজ শইকীয়া পশুধন নিগমতো চি আই ডিয়ে এক তদন্ত কৰিব লাগে যে দীপন ডেকাই তাত কিমান কোটি টকা প্ৰজেক্ট লৈছিলে আৰু যদি তদন্ত আগবঢ়ায় আৰু মনোজ শইকীয়াক অৰ্থাৎ পশুধনৰ নিগমৰ অধ্যক্ষ মনোজ শইকীয়াকো যদি আইনৰ আওতালৈ আনে তেতিয়াহ'লে দীপন ডেকাই কিমান টকা প্ৰজেক্ট লৈছিলে আৰু কিমান তেওঁ ভুৱা আঁচনি ফটো দিছিলে সেই গোটেইবিলাক পশুধন নিগমৰ কাৰ্যালয়ত ওলাই পৰিব আৰু শেহতীয়াকৈ আমি শুনিবলৈ পাইছোঁ যে দীপন ডেকাৰ পত্নীৰ চাকৰিৰ নামতো কিছু কেলেংকাৰী বা বিসংগতি সংঘটিত হৈছিল ছেভেন ছিষ্টাৰ পোষ্ট নামৰ এখন কাকতত দীপন ডেকাৰ পত্নীয়ে 7 বছৰ ধৰি সাংবাদিকতা কৰা বুলি কৈ জনসংযোগত চাকৰি লৈছিল কিন্তু বাস্তৱ সত্যটো হ'ল যে এই ছেভেন ছিষ্টাৰ্ছ পোষ্ট নামৰ বাতৰি কাকতখন
প্রায় দেড় বছর কালহে চলিছিল, সাত বছর ইয়াত কোনো সময়সীমা নাছিল। তার পাছতো সাত বছরের সময়সীমা দেখাই কেনে ধরনের জনসংযোগত চাকরি ললে তাক লো এটা প্রশ্ন উত্থাপন হয়েছে। এই দিবন ডেকা সারদা গোষ্ঠীর পেপার, সুদীপ্ত সেনের পেপার সকাল বেলা, আর সকাল বেলার পাবলিশার আছিল দিবন ডেকা, আর দিবন ডেকায় তেওঁৰ পত্নীক সেই সকাল বেলা পেপারত সাত বছর কাম করা বলে সার্টিফিকেট দিয়েছিল। কিন্তু সকাল বেলা পেপার তেতিয়া মাত্র ওঠের মাহ হয়েছিল জন্ম হওয়া, সকাল বেলা পেপার জন্ম হওয়া ওঠের মাহে হয়েছিল, কিন্তু সাত বছর তাত কাম করা বলে সার্টিফিকেট দি এই জীবন ডেকার পত্নীক চাকরি দিয়েছিল। এই মুখ্যমন্ত্রী তার কারণে পদত্যাগ করব লাগে, এইবিলাক জড়িত হয় না, প্রত্যেকের শূন্য সহনশীলতা। মুঠতে এটা কথা স্পষ্ট যে এতিয়া কিছু খান্ডতে সাপ ওলাইছে, ভিতরের বহু গোপন অধ্যায় ফাদিল হবলৈ ধৰিছে। এনে ধরনের নতুন নতুন তথ্য আমি আমার দর্শকসকলৰ বাবে ধারাবাহিক রূপত লৈ আহিম। আর দিনটোৰ শিৰোনামৰ খবৰ অব্যাহত থাকিব এটা বিৰতিৰ পাছত। ওডিছো বিৰতিৰ পাছত। বিয়াল্লিশৰ শহীদ বীৰাংগনা কনকলতালৈ প্ৰতিৰক্ষা দপ্তৰৰ বিৰল সন্মান। মুক্তি সেনানী কনকলতা বৰুৱাৰ নামত জাহাজ মুকলি কৰিলে ভাৰতীয় উপকূলৰক্ষী বাহিনী। ইণ্ডিয়ান কোষ্ট গাৰ্ডে ভাৰতীয় স্বাধীনতা আন্দোলনৰ শহীদ কনকলতা বৰুৱাৰ নামত উৎসৰ্গা কৰিলে এখন বিশেষ জাহাজ। বুধবাৰে দিল্লীৰ পৰা ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ অতিৰিক্ত সচিব জীৱেশ নন্দনে দেশবাসীক অৰ্পণ কৰিলে ইণ্ডিয়ান কোষ্ট গাৰ্ড শ্বিপ কনকলতা বৰুৱা। উল্লেখযোগ্য যে কলকাতাৰ গাৰ্ডৰ ৰিচ শ্বিপ বিল্ডাৰ্ছ এণ্ড ইঞ্জিনিয়াৰ্ছ নামৰ প্ৰতিষ্ঠানটোৱে সম্পূৰ্ণ দেশীয় প্ৰযুক্তি ব্যৱহাৰ কৰি নিৰ্মাণ কৰি উলিয়াইছে এই জাহাজখন। ICGS কনকলতা বৰুৱা এখন ফাষ্ট পেট্ৰল ভেছেল। এই জাহাজ উপকূল সুৰক্ষা, সীমান্ত নিৰীক্ষণ, সাগৰীয় উদ্ধাৰ অভিযান, অনুপ্ৰৱেশ ৰোধ আদিত ব্যৱহাৰ হ'ব। অসমৰ স্বাধীনতা সেনানী শহীদ কনকলতাই বিয়াল্লিশৰ গণ আন্দোলনত জাতীয় পতাকা উত্তোলন কৰিবলৈ যাওঁতে ইংৰাজৰ গুলীত ঢলি পৰিছিল। এইগৰাকী বৰেণ্য মুক্তিযোদ্ধাক ভাৰতীয় নৌসেনাই জনোৱা সন্মান নিশ্চিতভাৱে প্ৰতিগৰাকী অসমীয়াৰ গৌৰৱৰ বিষয়। দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট। উলুবাৰীত নিদিলে সেয়েহে মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সৰ পৰাই ডিছপুৰ চলোৱা কাৰ্যসূচী কংগ্ৰেছৰ। কিন্তু কংগ্ৰেছৰ প্ৰতিবাদী মিছিল ভংগ কৰিবলৈ পুৱাৰে পৰা ডিছপুৰত আৰক্ষীয়ে গঢ়িলে সমৰসজ্জা। চৰকাৰ বিৰোধী শ্লোগান দি আগবাঢ়ি অহা কোনো প্ৰতিবাদকাৰীক আগুৱাই যাবলৈ নিদিলে আৰক্ষীয়ে। দল ইয়াত জড়িত আছে, মুখ্যমন্ত্ৰী জড়িত আছে, আৰু দিবন ডেকাই এই গোটেই কথাবিলাকৰ মধ্যস্থতা কৰিছিল। জীবন ডেকা জড়িত আছে, আর যদি জড়িত নাই একো নাই, পলাবলে নালাগে, পলাই আছে। সরকারের বিরুদ্ধে ভয়ঙ্কর অভিযোগ অসম প্রদেশ কংগ্রেস কমিটির সভাপতি রিপুন বরা। উচ্চ ন্যায়ালয়ের ন্যায়াধীশের জড়িয়ে ঘোষণা করক তদন্ত। উচ্চ ন্যায়ালয়ের ন্যায়াধীশের জড়িয়ে তদন্ত করলে জালত পড়ব রৌ বরালি। এই গোটেই কেলেঙ্কারিট মুখ্যমন্ত্রী পোনপটিয়াভাবে জড়িত হয়ে আছে, মুখ্যমন্ত্রী পোনপটিয়াভাবে জড়িত হয়ে আছে, আর সেই কারণে আমার এটা দাবি হব যে মুখ্যমন্ত্রীর পদত্যাগ আমি দাবি। পুলিশের এনকোয়ারি পুলিশ ডিপার্টমেন্টে, পুলিশের অপরাধ, পুলিশের ক্রাইম পুলিশ ডিপার্টমেন্টে তদন্ত করব, এই দেশত নোহা নুপূজা ঘটনা। গতি আমি নিরপেক্ষ তদন্ত, উচ্চ তদন্ত বিচারিছো আরম্ভণির পর। গতি আমি হাইকোর্টের সিটিং জাজর যোগেদি আমি জুডিশিয়াল এনকোয়ারি বিচারি। স্বচ্ছ নিকা আর শূন্য সহনশীলতার কথা কোয়া বিজেপি সরকারের এনে ভয়ঙ্কর দুর্নীতির বিরুদ্ধে প্রদেশ কংগ্রেস কমিটিয়ে উলিয়ায় এক প্রতিবাদী কার্যসূচী। মানবেন্দ্র শর্মা কমপ্লেক্সের পর দিসপুর কার্যসূচী কংগ্রেস পিছে। কংগ্রেসের প্রতিবাদী মিছিল ভঙ্গ করবলে দিসপুর পুয়ারে পর সমরসজ্জা গড়িছিল আরক্ষীয়ে। সরকার বিরোধী স্লোগান দিয়ে আগবাড়ি অহা কোনো প্রতিবাদ আগুয়াব নিদিলে আরক্ষীয়ে, বরং টানি আজুরি জোর জুলুমক এজন এজনক প্রতিবাদকারীক আটক করলে আরক্ষী। আজি স্বেচ্ছাচারী হিসাবে গণতান্ত্রিক অধিকার আমার খর্ব করেছে, আমার জোরকে বাসত উঠাই দিছে। আমি এই তদন্ত এজন গুয়াহাটি হাইকোর্টের সিটিং জাজর দ্বারা বিচারি। Let's go.
এনেদৰে আৰক্ষী প্ৰতিবাদকাৰীৰ হকাবাধাৰ মাজতে প্ৰায় এঘণ্টা ধৰি প্ৰতিবাদ সাব্যস্ত প্ৰদেশ কংগ্ৰেছ কৰ্মী। সোণোৱাল চৰকাৰৰ কাৰ্যকালত সংঘটিত এছ আই কেলেংকাৰীত মূল অভিযুক্ত পি কে দত্ত দীপন ডেকাৰ তথ্য নোপোৱাটো গৃহ বিভাগৰ বাবে ৰহস্যজনক আখ্যা কংগ্ৰেছৰ। আমাৰ পক্ষ হ'ল মুখ্যমন্ত্ৰীৰ ওচৰত তেওঁ যে জড়িত আছে তেওঁ উত্তৰ দিয়ক। শূন্য সহনশীলতাৰ কথা কৈছে যিজন চেয়াৰমেন তেওঁৰ তত্বাৱধানত কুৱেশ্যন পেপাৰ থাকে তেওঁৰ দায়িত্ব পৰীক্ষা কণ্ডাক্ট কৰা যে তেতিয়াহ'লে তেওঁৰ তত্বাৱধানত থাকোঁতে কুৱেশ্যন পেপাৰ কেনেকৈ ফাদিল হ'ল যে যদি কুৱেশ্যন পেপাৰ ফাদিল হ'ল সেই চেয়াৰমেনজনক তেওঁ কিয় একশ্যন লোৱা নাই তেওঁক ৰিজাইন দি যাবলৈ ক'লে তেওঁক ৰিজাইন দি যাবলৈ ক'লে তেওঁ ৰিজাইন দিছে কিন্তু তেওঁ কিয় তেওঁৰ ওপৰত একশ্যন লোৱা নাইকিয়া। এই ৰিটায়াৰ্ড ডি আই জিজন পি কে দত্ত তেওঁৰ ঘৰত ক'ৰ পৰা কেনেকৈ গৈ কুৱেশ্যন পেপাৰখিনি ওলাল কেনেকৈ ওলাল ক'ৰ পৰা আহিলে এই কুৱেশ্যন পেপাৰ সেই বস্তুটো কিয় তদন্ত আওতাত অনা নাই। ইপিনে দীপন ডেকা সন্দৰ্ভত দলীয় নেতাকৰ্মীয়ে দলীয় সদস্য নহয় বুলি কোৱাটো হাস্যকৰ কিয়নো বিজেপিৰ ৰাম মাধৱৰ পৰা আৰম্ভ কৰি সিদ্ধাৰ্থ ভট্টাচাৰ্য মুখ্যমন্ত্ৰী সোণোৱালৰ সৈতে ফটো আছে দীপনৰ। কেমেৰা পাৰ্চন নিতুলৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বিজেপিৰ যুৱ নেতা দীপন ডেকাক হেনেও চিনি নাপায় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সংবাদ মাধ্যমৰ আগত দীপন ডেকাক চিনি পোৱাত অস্বীকাৰ কৰাৰ পিছতে এতিয়া মন্ত্ৰী হিমন্তক উভতি ধৰিছে বিৰোধী নেতাই। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি ক'ব সঁচাকেই ক'ব। যদি তেওঁ কয় দীপন ডেকাক চিনি নাপায় বুলি তেন্তে তেওঁ হয়তো সঁচাকেই কৈছে তেওঁ চিনি নাপায়। মই ইমান দেৰি বিজেপিত আছোঁ, মইতো কেতিয়াও ইয়াত তেনেকুৱা ব্যক্তিক দেখা নাই। আজি ছয় বছৰতো এনেকুৱা ব্যক্তিক মই দেখাই নাই বিজেপি অফিচত। দীপন ডেকা ইলেকশ্যন কেতিয়া পাই খেলাই আজি এইবিলাক এঘাৰ কথা আজি কোনে মনত ৰাখিছে। পিছে এছ আই কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড দীপন ডেকাক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাহিৰে আন সকলোৱে চিনি পায়। প্ৰমাণ এই ফটোসমূহ। সকলোবোৰ বৰমূলীয়া নেতাৰ সৈতে দেখা পাব এছ আই নিযুক্তি কেলেংকাৰীৰ অন্যতম মূল কাল্পিত এইজন দীপন ডেকাক। হিমন্ত বিশ্ব শৰ্মাই পাঁচ বছৰ ধৰি বিজেপি কাৰ্যালয়লৈ নহা বুলি কোৱা দীপন ডেকাই বিজেপিৰ হৈ মাজে মাজে সংবাদ মাধ্যমকো সম্বোধন কৰে। চাওক, এইটো পাঁচ ছ বছৰৰ পিছত আমি সনাতনী ধৰ্ম বিশ্বাসী মানুহ, পাঁচ ছ বছৰ পিছত আমি এটা ঐতিহাসিক মানে কাম এটা হ'বলৈ যায় আছে। হিমন্তই দীপন ডেকাক চিনি নাপাওঁ বুলি কোৱা কাৰ্যই ৰাজনৈতিক মহলত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই ফটো দেখুৱাই দেখুৱাই ক'লে হিমন্ত হেনো মিথ্যাচাৰী। কালি হিমন্ত বিশ্ব ডাঙৰীয়াই আপোনালোকৰ আগতে সাংবাদ মেলত কৈছে যে ছয় বছৰ দিন ধৰি দীপন ডেকা বিজেপিৰ অফিচত অহাই নাই, বিজেপিত অহাই নাই। এতিয়া আমি তাৰ প্ৰশ্ন আজি সুধিব খুজিছোঁ হিমন্ত বিশ্ব, আপুনি বিজেপিত জইন কৰা কিমান দিন, কাৰ কাৰ লগত আছে? এইবিলাক বিজেপিৰ দিল্লী নেতাৰ লগত এইজন ব্লু শ্বাৰ্ট পিন্ধা এইজন দীপন ডেকা বিজেপিৰ নহয়, দীপন ডেকা বিজেপিৰ নহয়, এয়া চাওক দীপন ডেকা ৰাম মাধৱৰ লগত, এয়া চাওক দীপন ডেকা ভাস্কৰ শৰ্মাৰ লগত, দীপন ডেকা বিজেপি নহয়, দীপন ডেকা বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত কেনেকৈ বহি একেলগে খাইছে আৰু খোৱাৰ আলপৈচান ধৰিছে দীপন ডেকা। দীপন ডেকা বিজেপি তেওঁতো হেৰিয়ে হৈছে, এঘাৰ চনতো তেওঁ কেণ্ডিডেটেই হৈছে এঘাৰ চনত, আৰু এতিয়াও তেওঁ কিষাণ নেশ্যনেল এক্সিকিউটিভ মেম্বাৰ অফ কিষাণ মৰ্চা বিজেপিৰ গোটেই অল ইণ্ডিয়া। আনহাতে বিজেপি ত্যাগী প্ৰাক্তন সাংসদ আৰ পি শৰ্মাইও তুলিলে একেই অভিযোগ, দেখুৱালে পুৰণা ফটো। পুথি খলিহানক ধৰিছে, ৰৌ বনাই ধৰা নাই, এজনে ৰৌ বনাই আছে পি কে ডেকা পি কে দত্ত, বাকী বৰালি ৰৌ চব ইয়াত গুৱাহাটীতে আছে। মেইন ইয়াত মেইন মাষ্টাৰ মাইণ্ড কিংপিন হ'ল প্ৰাঞ্জল বৰুৱা, দীপন ডেকা ৰৌ বৰালি নহয়, হা তেওঁক এটা কালেক্টৰ বা দালালি কৰিছিলে। মেইনলি গেং অফ প্ৰাঞ্জল এওঁলোকৰ এপ্ৰ'চ ওপৰলৈ আছে, দিল্লীলৈ আছে, আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সৰ্বদাই সদায় সাহস নকৰিব।
ইফালে আর পি শর্মার দাবি এই কেলেঙ্কারির হেনো আন এক মূল খলনায়ক প্রাঞ্জল বরুয়া। কিন্তু প্রাঞ্জল বরুয়া গ্রেপ্তারের সাহস নাই রাজ্য সরকারের। ব্যুরো রিপোর্ট, নিউজ এইটিন অসম নর্থ। আর সমগ্র বিষয় সন্দৰ্ভত খবৰ অব্যাহত থাকিব পুনৰ সময় খন্তেক বিৰতিৰ ওডিএছ বিৰতিৰ পাছত কংগ্ৰেছৰ লবিকেন্দ্ৰিক ৰাজনীতিৰ স্পষ্ট ৰূপ প্ৰতিফলিত হৈছে নগাঁৱত। এছ আই কেলেংকাৰীৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ গৈ দুটা ভাগত বিভক্ত হ'ল নগাঁও এন এছ ইউ আই। পৃথকে পৃথকে এন এছ ইউ আই দুয়োটা গোটে সাব্যস্ত কৰিলে প্ৰতিবাদ। সংগঠন এটাই, ইস্যু এটাই, কিন্তু প্রতিবাদ পৃথকে পৃথকে। সংগঠন এটা, ইস্যু এটা, কিন্তু প্রতিবাদ পৃথকে পৃথকে। হয় আমি কব বিচাৰিছো নগাঁও এন এস ইউ আই কথা। নগাঁও এন এস ইউ আই আর দুটা পৃথক শিবিরত বিভক্ত হয়ে দুবারক এস আই কেলেঙ্কারির বিরুদ্ধে প্রতিবাদ সাব্যস্ত করেছে আর নগাঁও এন এস ইউ আই সংঘাত স্পষ্ট ওপর পরিলক্ষিত হয়েছে এই প্রতিবাদের জড়িয়ে। হয় নগাঁও জেলা কংগ্রেসত চর্চিত লবিকেন্দ্রিক রাজনীতির কথা যেন পুনের প্রমাণিত হবে, কারণ এন এস ইউ আইয়ের নগাঁও জেলা সমিতিয়ে দুবারক সাব্যস্ত করলে প্রতিবাদ। প্রথমে এয়া চাওক সাংসদ প্রদ্যুৎ বরদলৈর ঘনিষ্ঠ হিসাবে চর্চিত যুব কংগ্রেসের সাধারণ সম্পাদক মৃণাল হাজরিকার উপস্থিতিত এন এস ইউ আইয়ের জেলা সভাপতি অক্ষয় কটকী আর জেলা সম্পাদক পল্লব নাথর এস আই কেলেঙ্কারির বিরুদ্ধে প্রতিবাদ। নগাঁও শহীদ ভবনের ওসর সংগঠনটির সদস্য সকলে সাব্যস্ত করলে প্রতিবাদ। এই দুর্নীতিগ্রস্ত সকল নেতারে গ্রেপ্তার দাবি করছো আর যেতাল সি বি আই তদন্ত করা নহব তেতিয়ালৈকে আমি আমার এই আন্দোলন চলাই যাম। যে এইবিলাক যে তদন্ত করে আছে কেটামান পুঁথি খলিহনা ধরে পেলায় কি করব বিচার মূল অভিযুক্ত বিলাক মূল যা কথা সেই কথারপা আঁতরি চলব চেষ্টা করা দেখা গেছে। আজি চাও টিংখংর এম এল এ বিমল বরা আজি সোধা পোছারও সাহস করা নাই আরক্ষে। এইখিনিলৈকে সকলো ঠিকই আছে, কিন্তু এয়া কি একেটা ইস্যুতেই পুনের এন এস ইউ আইর প্রতিবাদ। স্থান নগাঁও মহাবিদ্যালয়ের সম্মুখ নেতৃত্বত প্রাক্তন মন্ত্রী রকিবুল হুসেনের ঘনিষ্ঠ হিসাবে চর্চিত জেলা এন এস ইউ আইয়ের উপসভাপতি আমির সর্বানন্দ সোণাল ডাঙরিয়ে পদত্যাগ নকরে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া যি ভেঙুচালি করেছে তেখেতে কৈছে যে যিজন অভিযুক্ত তেখেতে বোলে চিনিয়ে নেপায়। কিন্তু ইতিমধ্যে আমি সংবাদ মাধ্যমত দেখা পাইছো তেখেতে রথী মহারথী বিজেপির যান ইনচার্জ আছে তেওঁলোকৰ মুখ্যমন্ত্রী ডাঙরিয়া শিক্ষামন্ত্রী ডাঙরিয়া লগত তেওঁলোকৰ ফটো আমি দেখা পাইছো সোশ্যাল মিডিয়াত দেখা পাইছো। তার ফলশ্রুতিতে আজি তারিখলৈকে সি আই ডি বা গৃহ বিভাগে আরক্ষী বিভাগে আজিলৈকে তেখেতক গ্রেপ্তার করব পৰা নাই। কিন্তু সরকারের কেলেঙ্কারির প্রতিবাদ করবলৈকো লবিকেন্দ্রিক রাজনীতি করা প্রতিবাদকারীক সাংবাদিকর প্রশ্ন নগাঁও এন এস ইউ আইত কিয় এই বিভাজন। আপনার এটা কথা হল যে এন এস ইউ আই ভাগ ভাগ পথে প্রটেস্ট করা আপনার কথা নে আপনার সরকারের এগেনস্টত আমি মাত মাতাটো কথা শুনিলে নহয় কি কলে গতি সেইবর বিষয়ত সংবাদ মাধ্যমের গুরুত্ব দিয়ার প্রয়োজন নাই। কিন্তু সরকারের বিরুদ্ধে প্রতিবাদ করতেও দুভাগ হওয়া এই সকল কর্মকর্তায় নির্বাচনত একলগ হয়ে যুজিব পারিবনে? প্রদেশ কংগ্রেসের অনুশাসনের নমুনা এয়াই নেকি? নগাঁওর নীলোৎপল বরা, নিউজ এইটিন, অসম নর্থ ইষ্ট। দিনটোৰ শিৰোনামৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে খন্তেক বিৰতি। আইসো দিনটোৰ শিৰোনামৰ শেষ অংশলৈ নাম কীৰ্তনেৰে সমদল উলিয়াই সম্পূৰ্ণ হিন্দু নিয়ম অনুযায়ী অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হল নন্দী মহাৰাজৰ। এজন ব্যক্তিয়ে লাভ কৰা সকলো সন্মান দিয়া হল নন্দী মহাৰাজক। মৃতদেহ সমাধি দিলে কাছাৰ এখন গাঁৱৰ লোকে। শযাত্ৰা, ধূপ ধূনালৈ শতাধিক লোকৰ সমদল, মাংগলিক বাদ্যযন্ত্ৰৰ সংগতেৰে ভগবানের নাম লৈ আগবাড়িছে শবযাত্রা। এই শবযাত্রা পিছে কোনো বিশিষ্ট ব্যক্তির নহয়, এটা গরুর শবযাত্রায়। কীর্তন গাই শবযাত্রার সম্পূর্ণ হিন্দু নিয়ম অনুসরি এটা গরুর শেষকৃত্য সম্পন্ন করিলে কাছাৰ এখন গাঁৱৰ লোকে। কাছাৰ জিলার জয়পুরের ঘটনা। স্থানীয় এটা শিব মন্দিরের সমীপতে থাকে সোমবারে মৃত্যু হওয়া গরুটোর। গাঁৱৰ ৰাইজে গৰুটোক
মৰমতে মাতিছিল নন্দী মহাৰাজ। এই নন্দী মহাৰাজৰ মৃত্যুত সম্পূৰ্ণ হিন্দু নিয়ম অনুসৰি শেষকৃত্য সম্পন্ন কৰিলে জয়পুৰৰ লোকে। গৰুৰ মৃতদেহ বাঁহৰ চাঙেৰে কান্ধত লৈ এজন ব্যক্তিক দিয়া সকলো সন্মান দিলে নন্দী মহাৰাজক। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শেহতীয়াকৈ এছ আই নিযুক্তি কেলেংকাৰী চৰ্চিত হৈ পৰিছে টিংখাঙৰ বিধায়ক বিমল বৰাৰ নাম। বিমল বৰাই অভিযোগ খণ্ডন কৰিলেও তেওঁকো তদন্তৰ আওতালৈ আনিবলৈ দাবী তুলিছে এতিয়া বিভিন্ন পক্ষই। আৰু এনে সময়তে বিধায়কগৰাকীৰ নিজৰ সমষ্টিত হাজাৰ হাজাৰ সমৰ্থকে দিলে বিমল বৰা জিন্দা বাধনি। বিমল বৰা জিন্দাবাদ। সহস্রাধিক সমর্থকর মাজত বিমল বরা। এইজন বিমল বরার বিরুদ্ধে অভিযোগ উত্থাপন হয়েছে এছ আই কেলেঙ্কারিত জড়িত থাকার। সমালোচনার প্রত্যুত্তর দি বিমল বরায় খণ্ডন করে আছে তেওঁর বিরুদ্ধে উত্থাপিত সকল অভিযোগ। এনে ধরনের যে প্রশ্নকাগজ ফাদিল কেলেঙ্কারি ধন টন লেনদেন টাকা পয়সা এনেকা ধরনের এই আমার যে কোচিং ক্যাম্প হয়েছিল তাত কোনো সম্পর্ক নাই। আর ইতিমধ্যে মুখ্যমন্ত্রী ডাঙরিয়ায় সিআইডি তদন্ত ঘোষণা করেছে। আৰু যদি তদন্তকারী সংস্থায় মূল সহযোগিতা বিচাৰে আর এই ক্ষেত্রে পূর্ণ সহযোগিতা মই আগবঢ়াম। পিছে যি সময়ত সমালোচনার বলি হৈছে ডিব্ৰুগড়ৰ টিংখাঙৰ বিধায়ক এইজন বিমল বৰা। সেই সময়ত কিহৰ বাবে কেলেংকাৰীত নাম হাঙুৰ খোৱা এইজন বিধায়কৰ জিন্দাবাদ ধ্বনি দিলে সমৰ্থকে। মহামাৰী কোভিড-19ৰ আক্রান্ত হৈ এই বিমল বৰাই বিগত কেইবাদিনো ধৰি অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিল। শেহতীয়াকৈ কৰা পৰীক্ষাত ৰিজাল্ট নিগেটিভ অহাৰ পিছতেই এইদৰে বিধায়ক বৰাক নিজ সমষ্টিৰ বহুসংখ্যক লোকে এইদৰেই কোভিড প্ৰটকল ভংগ কৰি আদৰণি জনাই নিজৰ দলীয় নেতাক। নিৰ্বাচনৰ পূৰ্বে এইদৰে সমৰ্থকক সমবেত কৰি বিমল বৰাই এক প্ৰকাৰ নিৰ্বাচনী ৰণশিঙা বজোৱা বুলিও চৰ্চা লাভ কৰিছে ৰাজনৈতিক মহলত। কেমেৰা পাৰ্চন দিনেশৰ সৈতে ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই, নিউজ 18, অসম নৰ্থ ইষ্ট। পাঁচ অক্টোবৰলৈ পিছুৱালে চিকিৎসক দেৱেন দত্ত হত্যাকাণ্ডৰ চূড়ান্ত ৰায়ৰ দিন। যিহেতু এগৰাকী কাৰাগাৰত হৰি মাঝি নামৰ এগৰাকী অভিযুক্তৰ মৃত্যু হোৱাৰ বাবে ৰায়ৰ দিন পিছুৱালে, কিন্তু ন্যায় পাবনে তেৰটা মাহ পূৰ্বে প্ৰাণ হেৰুওৱা এগৰাকী চিকিৎসকে? এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ দিনটোৰ শিৰোনামৰ পৰা। নমস্কাৰ। জেলৰ ভিতৰতে মৃত্যু অভিযুক্তৰ, পিছুৱালে দেৱেন দত্ত হত্যাকাণ্ডৰ ৰায়দান। পাঁচ অক্টোবৰলৈ পিছুৱালে ৰায়দানৰ দিন। যোৰহাটৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতৰ বাহিৰত বহু উৎকণ্ঠিত লোক। দেহ কপোৱা তিয়কৰ চিকিৎসক ডাক্তৰ দেৱেন দত্তৰ হত্যাকাণ্ডৰ গোচৰৰ চূড়ান্ত ৰায়দানৰ দিন। কিন্তু ঘটনাৰ তেৰ মাহৰ পিছত আদালতে চূড়ান্ত ৰায়দানৰ দিন ধাৰ্য কৰিও পিছুৱাবলগীয়া হ'ল ৰায়দানৰ দিন। কাৰণ ঘটনাৰ 32গৰাকী অভিযুক্তৰ, হৰি মাঝি নামৰ অভিযুক্তগৰাকীৰ কেইদিনমানৰ পূৰ্বে মৃত্যু হ'ল জেলৰ ভিতৰতে। সেইবাবেই বুধবাৰে গোচৰৰ ৰায়দানৰ পৰা বিৰত থাকে আদালত। চূড়ান্ত ৰায়দানৰ দিন পিছুৱালে পাঁচ অক্টোবৰলৈ। কাষ্টডিত থাকোঁতে এজন অপৰাধী আছামী এজন হৰি মাঝি তেওঁৰ মৃত্যু হৈছিলে। তেওঁৰ ৰিপৰ্ট পষ্টমৰ্টেম ৰিপৰ্টটো আহি পোৱা নাছিলে আদালতত, আজি আহি পাইছিলে। সেইকাৰণে যিহেতু জাজমেণ্ট সেই পষ্টমৰ্টেম ৰিপৰ্টটো অহাৰ পিছত তেখেতৰ বিৰুদ্ধে গোচৰটো বন্ধ কৰা হ'ব, এবেট কৰা বুলি কয়। আৰু সেই বন্ধ হোৱাৰ পিছত তেওঁ পুনৰ জাজমেণ্টটো আদালতে আকৌ নতুনকৈ জাজমেণ্ট লিখিবলগীয়া হ'ব। সেইকাৰণে জাজমেণ্টে এই গোচৰটো পাঁচ তাৰিখলৈ ফিক্স। দেহ কপোৱা তিয়কৰ চিকিৎসক ডাক্তৰ দেৱেন দত্তৰ হত্যাকাণ্ড। হত্যাকাণ্ডৰ 22 দিনৰ পিছতে যোৰহাটৰ তদন্তকাৰী আৰক্ষীয়ে 32জন অভিযুক্তৰ বিৰুদ্ধে দাখিল কৰিছিল 602 পৃষ্ঠাজোৰা অভিযোগনামা। সাক্ষ্য গ্ৰহণ কৰিছিল 56জন লোকৰ। এই গোচৰত অসমত প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰা হৈছিল উইটনেছ প্ৰটেকশ্যন স্কিম। এই গোচৰৰ অভিযুক্তসকলৰ অধিবক্তাই আদালতত 802 পৃষ্ঠাৰ লিখিত যুক্তি আগবঢ়াইছিল। চৰকাৰী পক্ষৰ অধিবক্তাই আগবঢ়াইছিল 94 পৃষ্ঠাৰ লিখিত যুক্তি। অভিযুক্তসকলৰ অধিবক্তাই গোচৰৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত নথকা লোকসকলৰ প্ৰতি আদালতে উচিত বিচাৰ কৰিব বুলি আশা কৰে। ইতিমধ্যে 802 পৃষ্ঠাৰ আমি লিখিত যুক্তি দাখিল কৰিছোঁ। একেলেঠাৰিয়ে দুদিন ধৰি আমাৰ মৌখিক যুক্তি আমি আদালতত
আমি উপস্থাপন কৰিছো। আমি আশা কৰিছো এই গোচৰত যি দোষী আছে দোষীয়ে শাস্তি পাব, যি কম দোষ কৰিছে কম দোষৰ কাৰণে যাতে বেছি শাস্তি নাপায়, আৰু যিসকল নিৰপৰাধী আছে নিৰপৰাধীয়ে ন্যায় পাব। প্ৰয়াত ডাক্তৰ দেবেন দত্তৰ পত্নীৰ মন্তব্য, আগ্ৰহৰে বাট চাব 5 অক্টোবৰলৈ। 5 তাৰিখ হলে আমি ৰব লাগিব, সকলো ৰব লাগিব 5 তাৰিখ। এই সভামতে আজি যিটো আশা লৈ আহিছিলোঁ, সেই আশাকে যাতে 5 তাৰিখে আকৌ পাওঁ, আৰু ইয়াৰ মাজত যাতে কোনো খুটি নাটি নাথাকে, যাতে কোনো মানে ওপৰতে একো কথা নাহে, একো যাতে খুটি নাটি নাথাকে, আমি ন্যায় পাওঁ। এতিয়া সকলোৱে উৎকণ্ঠাৰে অপেক্ষা কৰিছে 5 অক্টোবৰলৈ এক ঐতিহাসিক ৰায়দানৰ বাবে। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সৈতে যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।